সব সর্বানন্দ সোনোয়ালে পাহৰি গৈছে, ক্ষমতাত অন্ধ হৈ গল নহয়, পাহৰি গৈছে তেওঁলোকৰ চৰকাৰ আগৰ জনতা দলৰ দিনতে তেওঁলোকৰ অসম আন্দোলনৰ প্ৰথমগৰাকী শহীদক হত্যা কৰিছিল, কা আন্দোলনৰ সময়ত পাঁচগৰাকী ব্যক্তিক গুলিয়াই হত্যা কৰিছে, কংগ্ৰেছৰ ভোট ট্ৰেঞ্চফাৰ নহ'ব জাহাজৰ চিম্বললৈ, এইটো বিজেপিৰ সৃষ্ট বস্তু। সকলো ৰাজনৈতিক দল আমি একেলগ হৈছোঁ, কোনো কাৰো বুকুচাত উঠা নাই। আমাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত আমাৰ যিসকল ভোটাৰ আছে যথেষ্ট শিক্ষিত ভোটাৰ, এই সমষ্টিত সাক্ষৰতাৰ হাৰ বহুত বেছি। তাৰ লগে লগে আমাৰ কংগ্ৰেছ দলৰ কৰ্মকৰ্তাসকল আছে, আমাৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰতিটো দলৰে কৰ্মকৰ্তা, ভাতৃ ভগ্নী সংগঠনৰ দলীয় কৰ্মকৰ্তা আছে, সকলোৱে মানুহৰ মাজলৈ লৈ যাব। গতিকে এইটো এটা বিষয় হৈ থকা নাই, চিম্বলটো এইটো বিজেপিয়ে সৃষ্টি কৰি থকা বিষয় যে এইটো ট্ৰেঞ্চফাৰ নহ'ব, কংগ্ৰেছৰ ভোট ট্ৰেঞ্চফাৰ নহ'ব জাহাজৰ চিম্বললৈ, এইটো বিজেপিৰ সৃষ্ট বস্তু। এইটো যিসকলে অসমীয়া জাতীয় জীৱনক অন্যায় কৰিছে, যিসকলে আমাক মূল্যবৃদ্ধিৰ বোজা জাপি দিছে, যিসকলে কা আন্দোলনৰ সময়ত পাঁচগৰাকী ব্যক্তিক গুলিয়াই হত্যা কৰিছে, যিসকলে কা জাপি দি আমাৰ মাটি ভেটি, আমাৰ ভাষা কৃষ্টি সংস্কৃতি সংকটৰ মাজলৈ ঠেলি দিছে, যিসকলে কৰ কাতলৰ বোজা জাপি দি আমাক চামুচেৰে দি আমাৰ পৰা বেলচাই লৈ গৈছে, সেইসকলৰ বিৰুদ্ধে আমাৰ যুঁজ হ'ব। কংগ্ৰেছৰ পিটিটোতে জাতীয় পৰিষদৰ লুৰিণজ্যোতি গগৈয়ে এইবাৰ অসমীয়াৰ সুৰক্ষাৰ কথা কৈছে বুলি সৰ্বানন্দ সোণোৱালে এখন মিটিঙত কৈছে, কি হ'ব? চাওক, সৰ্বানন্দ সোণোৱালে পাহৰি গৈছে, ক্ষমতাত অন্ধ হৈ গ'ল নহয়, পাহৰি গৈছে তেওঁলোকৰ চৰকাৰ আগৰ জনতা দলৰ দিনতে তেওঁলোকৰ অসম আন্দোলনৰ প্ৰথমগৰাকী শ্বহীদক হত্যা কৰিছিল। গতিকে মানুহক বিভ্ৰান্ত কৰি কথা বতৰা কয়, আৰু আমি আমাৰ সকলোৱে নিজৰ নিজৰ স্বতন্ত্ৰতা আছে, সকলো ৰাজনৈতিক দল আমি একেলগ হৈছোঁ, কোনো কাৰো বুকুচাত উঠা নাই, আমি একেলগে কান্ধত কান্ধ মিলাই আগবাঢ়িছোঁ, কাৰণ এইটো সময়ৰ আহ্বান। তেওঁ পাহৰি গৈছে চাগে, তেওঁৰ ক্ষমতাৰ শকত থকাৰ পিছত পাহৰি গৈছে যে তেওঁলোকৰ দলৰ পুৰণা দলে জনসংঘই, মুছলিম লীগ, যিসকলে পাকিস্তান সৃষ্টি কৰিলে তেওঁলোকৰ লগত একেলগে বহি চৰকাৰ কৰিছিল, তেওঁলোকৰ জনসংঘৰ আগৰ নেতাই শ্যামাপ্ৰসাদ মুখাৰ্জীয়ে, তেওঁলোকে কংগ্ৰেছৰ দলতো জৱাহৰলাল নেহৰু প্ৰধানমন্ত্ৰী হোৱাৰ সময়ত তেওঁ মন্ত্ৰী হৈছিল, তেওঁলোকে যেতিয়া জম্মু কাশ্মীৰত চৰকাৰ কৰিছে যোৱাবাৰ, যিসকলক পাকিস্তানী প্ৰ পাকিস্তানী বুলি কয় সেইসকলৰ পিডিপিৰ লগতো চৰকাৰ কৰিছে, তেওঁলোকে ইমাৰ্জেঞ্চিৰ সময়ত বাওঁপন্থীৰ লগতো চৰকাৰ কৰিছে। সোণোৱালৰ চাগে ক্ষমতাৰ ৰাগিত আৰু এই চিণ্ডিকেটৰ ধন যাওঁতে যাওঁতে অকণমান তেওঁৰ চিন্তা চৰ্চা, অকণমান চিন্তা চেতনা কমিছে, সেইকাৰণে এইবোৰ কথা কৈছে। আমাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত আমাৰ যিসকল ভোটাৰ আছে যথেষ্ট শিক্ষিত ভোটাৰ, এই সমষ্টিত সাক্ষৰতাৰ হাৰ বহুত বেছি। তাৰ লগে লগে আমাৰ কংগ্ৰেছ দলৰ কৰ্মকৰ্তাসকল আছে, আমাৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰতিটো দলৰে কৰ্মকৰ্তা, ভাতৃ ভগ্নী সংগঠনৰ দলীয় কৰ্মকৰ্তা আছে, সকলোৱে মানুহৰ মাজলৈ লৈ যাব। গতিকে এইটো এটা বিষয় হৈ থকা নাই, চিম্বলটো এইটো বিজেপিয়ে সৃষ্টি কৰি থকা বিষয় যে এইটো ট্ৰেঞ্চফাৰ নহ'ব, কংগ্ৰেছৰ ভোট ট্ৰেঞ্চফাৰ নহ'ব জাহাজৰ চিম্বললৈ, এইটো বিজেপিৰ সৃষ্ট বস্তু। এইটো যিসকলে অসমীয়া জাতীয় জীৱনক অন্যায় কৰিছে, যিসকলে আমাক মূল্যবৃদ্ধিৰ বোজা জাপি দিছে, যিসকলে কা আন্দোলনৰ সময়ত পাঁচগৰাকী ব্যক্তিক গুলিয়াই হত্যা কৰিছে, যিসকলে কা জাপি দি আমাৰ মাটি ভেটি, আমাৰ ভাষা কৃষ্টি সংস্কৃতি সংকটৰ মাজলৈ ঠেলি দিছে, যিসকলে কৰ কাতলৰ বোজা জাপি দি আমাক চামুচেৰে দি আমাৰ পৰা বেলচাই লৈ গৈছে, সেইসকলৰ বিৰুদ্ধে আমাৰ যুঁজ হ'ব। কংগ্ৰেছৰ পিটিটোতে জাতীয় পৰিষদৰ লুৰিণজ্যোতি গগৈয়ে এইবাৰ অসমীয়াৰ সুৰক্ষাৰ কথা কৈছে বুলি সৰ্বানন্দ সোণোৱালে এখন মিটিঙত কৈছে, কি হ'ব? চাওক, সৰ্বানন্দ সোণোৱালে পাহৰি গৈছে, ক্ষমতাত অন্ধ হৈ গ'ল নহয়, পাহৰি গৈছে তেওঁলোকৰ চৰকাৰ আগৰ জনতা দলৰ দিনতে তেওঁলোকৰ অসম আন্দোলনৰ প্ৰথমগৰাকী শ্বহীদক হত্যা কৰিছিল। গতিকে মানুহক বিভ্ৰান্ত কৰি কথা বতৰা কয়, আৰু আমি আমাৰ সকলোৱে নিজৰ নিজৰ স্বতন্ত্ৰতা আছে, সকলো ৰাজনৈতিক দল আমি একেলগ হৈছোঁ, কোনো কাৰো বুকুচাত উঠা নাই, আমি একেলগে কান্ধত কান্ধ মিলাই আগবাঢ়িছোঁ, কাৰণ এইটো সময়ৰ আহ্বান। তেওঁ পাহৰি গৈছে চাগে, তেওঁৰ ক্ষমতাৰ শকত থকাৰ পিছত পাহৰি গৈছে যে তেওঁলোকৰ দলৰ পুৰণা দলে জনসংঘই, মুছলিম লীগ, যিসকলে পাকিস্তান সৃষ্টি কৰিলে তেওঁলোকৰ লগত একেলগে বহি চৰকাৰ কৰিছিল, তেওঁলোকৰ জনসংঘৰ আগৰ নেতাই শ্যামাপ্ৰসাদ মুখাৰ্জীয়ে, তেওঁলোকে কংগ্ৰেছৰ দলতো জৱাহৰলাল নেহৰু প্ৰধানমন্ত্ৰী হোৱাৰ সময়ত তেওঁ মন্ত্ৰী হৈছিল, তেওঁলোকে যেতিয়া জম্মু কাশ্মীৰত চৰকাৰ কৰিছে যোৱাবাৰ, যিসকলক পাকিস্তানী প্ৰ পাকিস্তানী বুলি কয় সেইসকলৰ পিডিপিৰ লগতো চৰকাৰ কৰিছে, তেওঁলোকে ইমাৰ্জেঞ্চিৰ সময়ত বাওঁপন্থীৰ লগতো চৰকাৰ কৰিছে। সোণোৱালৰ চাগে ক্ষমতাৰ ৰাগিত আৰু এই চিণ্ডিকেটৰ ধন যাওঁতে যাওঁতে অকণমান
তেওঁৰ চিন্তা চৰ্চা অকণমান চিন্তা চেতনা কমিছে, সেইকাৰণে এইবোৰ কথা কৈছে।